থাম্বনেইলটো আৰু ইন্ট্ৰো ভিডিঅ' চাই পিনে হয়তো আপোনালোকে ভাবিছে যে ল'ৰাই কেনেকৈ বাচ্চা জন্ম দিব পাৰে। ল'ৰা নহয়, থাম্বনেইলটো থকা পিকচাৰটো ল'ৰা নহয়, সেইটো আপোনাৰ এটা ট্ৰান্স মেনৰ আপোনাৰ ফটো হয়। আপোনালোকে নিশ্চয় শুনিছে এইকেইদিন আপোনাৰ ছ'চিয়েল মিডিয়াত পুৰা ভাইৰেল হৈ আছে এই নিউজটো যে কেৰালাত আপোনাৰ ট্ৰান্সজেণ্ডাৰ কাপল এটাই বাচ্চা জন্ম দিবলৈ ওলাইছে। মানে ভাৰতবৰ্ষত ফাৰ্ষ্ট টাইম আপোনাৰ ট্ৰান্সজেণ্ডাৰ কাপলে সন্তান জন্ম দিব। গতিকে আপোনালোকে এই কথাটো জনাটো উচিত যে ট্ৰান্সজেণ্ডাৰ কাপলে সন্তান কেনেকৈ জন্ম দিব পাৰে আৰু কি হিচাপে জন্ম দিব পাৰে। কাৰণ পিকচাৰত যি দেখুৱাইছোঁ, থাম্বনেইলত যি দেখুৱাইছোঁ, তাতে আপোনাৰ জিয়া নামৰ যিগৰাকী ব্যক্তিয়ে আপোনাৰ প্ৰেগনেণ্ট হৈছে, এটা পেটটো দেখুৱাই আছে, তেওঁ আপোনাৰ জন্মগতভাৱে এগৰাকী মহিলা হয়, জন্মগতভাৱে ছোৱালী, ছোৱালী যেনেকুৱা অংগ প্ৰত্যংগ ভিতৰত থাকে গোটেইখিনি আছে, কিন্তু বাহিৰৰ ফালৰ পৰা আপোনাৰ এজন পুৰুষ হৈ জন্ম হৈছে। ভাবিলে অকণমান আচৰিত লাগে। আনকি তেখেতৰ যিটো পাৰ্টনাৰ জাহাদ, তেওঁ আকৌ জন্মগতভাৱে পুৰুষ, মানে ভিতৰৰ অংগ প্ৰত্যংগবোৰ আপোনাৰ পুৰুষৰ দৰে, কিন্তু বাহিৰৰ অংগ প্ৰত্যংগবোৰ আকৌ আপোনাৰ মহিলাৰ দৰে। গতিকে এই জিয়া আৰু জাহাদে আপোনাৰ বাচ্চা এটা জন্ম দিব মাৰ্চ মাহত। কেৰালাৰ জিয়া আৰু জাহাদ, যি নেকি আপোনাৰ মোটামুটি 3 বছৰৰ পৰা একেলগে বসবাস কৰিছিলে, চ' তেওঁলোকে কৈছে যে তেওঁলোকে চাইণ্টিফিকেলি মানে হৰমোন চেঞ্জ কৰি পিনে তেওঁলোকে সন্তান জন্ম দিবলৈ সক্ষম হৈছে। চ' ট্ৰান্সজেণ্ডাৰ এটাই সন্তান জন্ম দিব পাৰেনে? পাৰে কিনে আপোনালোকক ভাবক। যদি সন্তান জন্ম দিব নোৱাৰে তেতিয়াহ'লে ইমান ট্ৰান্সজেণ্ডাৰ আপোনাৰ ক'ৰ পৰা আহি আছে, কেনেকৈ আহি আছে, সেইটো এটা মানে ডাঙৰ ৰহস্য। সেইকাৰণে মানে ছ'চিয়েল মিডিয়াত আপোনাৰ সলকনি লাগিছে, সেইকাৰণে মানে সকলোৱে জানিব বিচাৰিছে কেছটো কি। আৰু সেইকাৰণে মই আজি এটা ভিডিঅ' বনাইছোঁ আপোনালোকৰ কাৰণে যে ট্ৰান্সজেণ্ডাৰ কাক কয়, ট্ৰান্সমেন কাক কয়, ট্ৰান্সৱমেন কাক কয়, তেওঁলোকৰ সন্তান জন্ম হোৱাৰ সম্ভাৱনা থাকে নাথাকে। আপোনালোকে যে তেওঁলোকক আপোনাৰ ককৰ্থনা কৰে, সমাজৰ আৱৰ্জনা বুলি কয়, মেণ্টেলি আপোনাৰ ডিজৰ্ডাৰ বুলি কয়, কিছুমান মাক দেউতাকে ঘৰৰ পৰা উলিয়াই দিয়ে, সমাজৰ ওচৰ চুবুৰীয়া মানুহবিলাকে তেওঁলোকক বহুত বেয়া ব্যৱহাৰ কৰে, ইয়াতে তেওঁলোকৰ কি দোষ? তেওঁলোকৰ আমাৰ দৰে সমানে ফিলিংছ আছে, তেওঁলোকেও আমাৰ দৰে পৃথিৱীত জন্মগ্ৰহণ কৰিছে, পৃথিৱীত আহি পিনি ইমান ধুনীয়া পৃথিৱীখন চাবলৈ পাৰিছে, তেওঁলোকৰ কি দোষ ইয়াতে? তেওঁলোকক যদি তেনেকৈ জন্ম দিছে তেওঁলোকৰতো এটা কোনো দোষ নাই, গতিকে আমি কি কাৰণে তেওঁলোকক একচেপ্ট কৰি ল'ব নোৱাৰোঁ? গতিকে আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ এই কনচেপ্টটো ক্লিয়াৰ কৰা হ'ব, কিয় এজন ল'ৰাই এজন ল'ৰাক ভাল পাব পাৰে, কিয় এজনী ছোৱালী ভাল পাব পাৰে। কেতিয়াবা তেওঁলোকৰ মানসিক অৱস্থাটো আপোনালোকে বুজিবলৈ চেষ্টা কৰিছেনে? তেওঁলোকে সংসাৰ পাতিব পাৰিব কি নোৱাৰে, তেওঁলোকৰ ল'ৰা ছোৱালী হ'ব কি নাই ভৱিষ্যতে গৈ পিনে। সাধাৰণতে মাকৰ গৰ্ভৰ পৰা যেতিয়া বাচ্চা এটা জন্মগ্ৰহণ কৰে তেতিয়া ডক্টৰে সেই বাচ্চাটোৰ লিংগটো চাই পিনে চিনাক্ত কৰে যে এজন ল'ৰা হয়নে ছোৱালী। যদি ল'ৰা লিংগলৈ জন্মগ্ৰহণ কৰিছে এজন ল'ৰা, আৰু যদি ছোৱালী লিংগলৈ জন্মগ্ৰহণ কৰিছে সেইজনী ছোৱালী হয়। ঠিক তেনেকৈ ল'ৰা লিংগলৈ জন্মগ্ৰহণ কৰা ল'ৰাজনে আপোনাৰ ল'ৰাৰ দৰে খেলা ধূলা কৰিব, ল'ৰাৰ দৰে ড্ৰেছ পিন্ধিব, আৰু যেতিয়া যৌৱন প্ৰাপ্তি হ'ব অপজিট ছেক্সৰ প্ৰতি মানে ছোৱালীৰ প্ৰতি তেওঁলোকৰ আকৰ্ষিত বাঢ়িব, এট্ৰেকশ্যন বাঢ়িব। তো এটা সময়ত গৈ পিনে ছোৱালী বিয়া বাৰু পাতিব, ল'ৰা ছোৱালী জন্ম দি পিনে সংসাৰ গঢ়ি তুলিব। ঠিক তেনেকৈ ছোৱালী লিংগলৈ যেতিয়া জন্মগ্ৰহণ কৰিব কোনোবা এজনী ছোৱালীয়ে, ছোৱালীৰ দৰে ড্ৰেছ আপ কৰিব, ছোৱালীৰ দৰে খেলা ধূলা কৰিব, যেতিয়া যৌৱন প্ৰাপ্তি হ'ব অপজিট ছেক্সৰ প্ৰতি মানে ল'ৰাৰ প্ৰতি এট্ৰেকশ্যন বাঢ়িব, ল'ৰা ভাল পাব ধৰিব, আৰু এটা সময়ত গৈ পিনে ল'ৰা বিয়া বাৰু পাতি পিনে ল'ৰা ছোৱালী জন্মগ্ৰহণ দি পিনে তেওঁলোকে সংসাৰ আৰম্ভ কৰিব। ইয়াকে কোৱা হয় আপোনাৰ হেট্ৰ'ছেক্সুৱেল বা ষ্ট্ৰেইট বুলি। ঠিক আছে, চ' পৃথিৱীৰ 90% মানুহ হেট্ৰ'ছেক্সুৱেল বা ষ্ট্ৰেইট, তেওঁলোকৰ মাজত কোনো ধৰণৰ পাৰ্থক্য নাই। কিন্তু ভগৱান বা আল্লাই পৃথিৱীত মাজে মাজে এনেকুৱা কিছুমান ল'ৰা ছোৱালীক জন্ম দিয়ে মাকৰ গৰ্ভত, যিবোৰ আপোনাৰ ল'ৰা লিংগলৈ যদিও জন্মগ্ৰহণ কৰে অপজিট ছেক্সৰ প্ৰতি মানে ছোৱালীৰ প্ৰতি কোনো তেওঁলোকৰ এট্ৰেকশ্যন নাথাকে, ছোৱালীক ভাল নাপায়, আনকি ছোৱালী উলংগ হৈ যদি তেওঁলোকৰ আগত আহেও তথাপি তেওঁলোকে একো কৰিব নোৱাৰিব। ঠিক আছে, ঠিক তেনেকৈ কিছুমান ছোৱালীকো ভগৱান বা আল্লাহে জন্মগ্ৰহণ কৰিব দিয়ে, যি নেকি ছোৱালী লিংগলৈ জন্মগ্ৰহণ কৰে, কিন্তু যেতিয়া ডাঙৰ হৈ লাহে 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 তেওঁলোকৰ আপোনাৰ ছোৱালীৰ প্ৰতিহে এট্ৰেকশ্যন বাঢ়ি যায়, যাক কয় আপোনাৰ হোমোছেক্সুৱেলিটি বুলি। ঠিক আছে, অপজিট ছেক্সৰ প্ৰতি তেওঁলোকৰ কোনো এট্ৰেকশ্যন নাথাকে, মানে ল'ৰাক ভাল পাব নোখোজে, আৰু ল'ৰাৰ লগত যদি তেওঁলোকক বিয়া দিয়া হয় জবৰদস্তি তেওঁলোকৰ সংসাৰখন ভালে নাথাকে, কাৰণ তেওঁলোকৰ ইণ্টাৰেষ্টে নাই। এজন মাংস নোখোৱা মানুহক কেতিয়াও এজন মানুহে মাংস খোৱা নাই সৰুৰে পৰাই, সেই মানুহজনক যদি আপুনি মাংস খাবলৈ দিয়ে সেই মানুহজনে মাংস খাব পাৰিব জানো? কেতিয়াও নোৱাৰে, কিন্তু জবৰদস্তি কৰি যদি খুৱাই দিয়া হয় তেতিয়াহ'লে সেই মাংসখিনি খোৱাৰ পিছত হয়তো মানুহজনৰ বমি হ'ব পাৰে, গা বেয়া হৈ যাব পাৰে। ঠিক তেনেকৈ চ' যিবোৰ ল'ৰা ছোৱালী আপোনাৰ হোমোছেক্সুৱেলিটি হয়
মানে সমকামিতা বুলি কোৱা হয় তেওঁলোকক আপোনাৰ অপজিট সেক্সৰ লগত যদি জবৰদস্তি বিয়া বাৰু পাতি দিয়া হয় জবৰদস্তি যদি আপোনাৰ মিলন কৰিবলৈ দিয়া হয় তেতিয়াহলে তেওঁলোকৰ সেই মিলন আপোনাৰ ঠিক নহয় আপোনাৰ সংসাৰ কলংক নামি আহে যাৰ ফলত বহুত ল'ৰা ছোৱালী আপোনাৰ আত্মহত্যা কৰিবলৈ বাধ্য হয় বা ঘৰৰ পৰা সন্তান উৎপত্তি দিয়াৰ ক্ষমতা কিন্তু সেইজনী ছোৱালী থাকিব যিজনী লেছবিয়ান ছোৱালী হ'ব সেইজনী ছোৱালী কিন্তু ছেইম নৰ্মেল ছোৱালীৰ দৰে সন্তান জন্ম দিব পৰা ক্ষমতা থাকিব হোমোছেক্সুৱেলিটিৰ ভিতৰত আৰু এটা ভাগ আছে সেইটো কয় আপোনাৰ বাইছেক্সুৱেল বাইছেক্সুৱেল বুলি কেনেকুৱা তেওঁলোকৰ ল'ৰাৰ প্ৰতিও এট্ৰেকশ্যন থাকে ছোৱালীৰ প্ৰতিও এট্ৰেকশ্যন থাকে মানে তেওঁলোকে যদি ল'ৰা পায় ল'ৰাৰ লগতো আপোনাৰ ছেক্স কৰিব আৰু যদি ছোৱালী পায় ছোৱালীৰ লগতো ছেক্স কৰিব তেওঁ মানে দুয়োটাৰ লগতে সন্তুষ্ট এতিয়া আহিছোঁ নেক্সট কনচেপ্টটোলৈকে সেইটো হৈছে আপোনাৰ ট্ৰান্সজেণ্ডাৰ যাক সাধাৰণতে সমাজত আপোনালোকে হিজৰা বা কিন্নাৰ বুলি কয় হিজৰাক লৈ পিনে মানুহৰ মাজত বহুত ধৰণৰ কনফিউজন আছে যে হিজৰা লিংগবোৰ দেখিবলৈ কেনেকুৱা তেওঁলোকৰ লিংগ আমাৰ নিচিনাই নেকি তেওঁলোকৰ মাজত বিয়া কেনেকৈ হয় তেওঁলোকৰ মাজত ল'ৰা ছোৱালী হয় কি নহয় বহুতৰ এটা আপোনাৰ কনফিউজন আছে চ' এই কনফিউজনটো আজি আপোনালোকৰ মাজত দূৰ কৰিম দুই ধৰণৰ হিজৰা আছে ল'ৰা হিজৰাও আছে ছোৱালী হিজৰাও আছে যাক ট্ৰান্সমেন ট্ৰান্সৱমেন বুলি কোৱা হয় এতিয়া কথাটো হ'ল ট্ৰান্সমেন কোনবিলাকক কোৱা হয় ট্ৰান্সমেন মানে যিবোৰ আপোনাৰ হিজৰা ছোৱালীৰ লিংগলৈ জন্ম হৈছে মানে তেওঁলোকে জন্ম হওঁতে তেওঁলোকৰ লিংগটো ভেজাইনা ছোৱালীৰ লিংগ কিন্তু যেতিয়া লাহে লাহে ডাঙৰ হ'ব তেতিয়া তেওঁলোকৰ মুজ গজিব তেওঁলোকৰ দাড়ি গজিব তেওঁলোকে ল'ৰাৰ দৰে বিহেভ কৰিব তেওঁলোকৰ কথা বাৰ্তাবোৰ মাতবোৰ ল'ৰাৰ দৰে হ'ব চ' কমপ্লিটলি ল'ৰা কিন্তু অকল জাষ্ট তলৰ লিংগটো তেওঁলোকৰ ছোৱালী কিন্তু তেওঁলোকে যদি ইচ্ছা কৰে যে কমপ্লিট ল'ৰা হ'ব কাৰণে তেতিয়া অপাৰেশ্যন কৰি পিনে ছোৱালীৰ লিংগটো মানে ভেজেন এখন চেঞ্জ কৰি ল'ৰাৰ লিংগ পেনেছ লগাই ল'ব পাৰে তেতিয়া তেওঁলোকে কমপ্লিট ল'ৰা হৈ যাব কোনেও ধৰিব নোৱাৰে যে তেওঁ আগতে ছোৱালী আছিল বুলি চ' ইয়াক কয় আপোনাৰ ট্ৰান্সমেন মানে ল'ৰালৈকে ৰূপান্তৰিত হোৱা নেক্সট হিজৰা হৈছে আপোনাৰ ট্ৰান্সৱমেন মানে কি তেওঁলোকে জন্মতে আপোনাৰ পুৰুষৰ লিংগলৈ মানে পিনাচটো জন্মগ্ৰহণ কৰে কিন্তু যেতিয়া লাহে লাহে ডাঙৰ হৈ যায় তেওঁলোকৰ আপোনাৰ ব্ৰেষ্টবোৰ ডাঙৰ ডাঙৰ হয় ছোৱালীৰ দৰে মাতবোৰ হয় চাল চলনবোৰ ছোৱালীৰ দৰে হয় কথা বাৰ্তাবোৰ ছোৱালীৰ দৰে হয় মানে কমপ্লিটলি ছোৱালীয়ে এক পৰা ক'বলৈ গ'লে অকল তলৰ লিংগটো আপোনাৰ ল'ৰাৰ দৰে পিনাচ থাকে চ' দেখিবলৈ অকণমান অদ্ভুত ভাবিবলৈ অকণমান অদ্ভুত গতিকে তেওঁলোকে কি কৰে মেক্সিমামে আপোনাৰ অপাৰেশ্যন কৰি পিনে পিনাচটো চেঞ্জ কৰি ভেজেনে লগালে তেতিয়া কমপ্লিটলি ছোৱালী হৈ যায় ঠিক আছে আৰু এইটো আপোনাৰ লিগেল কৰিছে ঠিক আছে ভাৰত চৰকাৰে আপোনাৰ ট্ৰান্সজেণ্ডাৰ যিটো এক্ট আপোনাৰ আছে সেই এক্ট মতে এইটো লিগেল কৰিছে চ' এতিয়াৰ পৰা ট্ৰান্সজেণ্ডাৰে আপোনাৰ তেওঁ নিজৰ ইচ্ছা অনুযায়ী নিজৰ অংগবোৰ চেঞ্জ কৰিব পাৰিব চাৰ্জাৰী কৰি পিনে চ' মন ৰাখিব হিজৰা আপোনাৰ দুই প্ৰকাৰৰ ল'ৰা হিজৰা ছোৱালী হিজৰা মানে ট্ৰান্সমেন ট্ৰান্সৱমেন বহু ক্ষেত্ৰত দেখা গৈছে যে যিবিলাক আপোনাৰ ছোৱালী হিজৰা আছে মানে যিবিলাকে ধৰি লওক আপোনাৰ ভেজাইনা আছে অলৰেডি তেওঁলোকে আপোনাৰ আমাৰ কিছুমান ল'ৰাৰ লগত ছেক্স কৰে মানে ষ্ট্ৰেট ল'ৰাৰ লগত ছেক্স কৰে বা বিয়া হয় কিন্তু ছেক্স কৰিলেও ষ্ট্ৰেট ল'ৰাৰ লগত বা বিয়া হ'লেও ষ্ট্ৰেট ল'ৰাৰ লগত সেই হিজৰাজনৰ আপোনাৰ কিন্তু ল'ৰা ছোৱালী জন্ম দিব পৰা ক্ষমতা নাথাকে মানে কনচিভ কৰিব নোৱাৰে এজনী ছোৱালীৰ ভিতৰত যিটো মানে জৰায়ু থাকে সেই জৰায়ুটো আপোনাৰ ছোৱালী হিজৰা নাথাকে গতিকে তেওঁলোকৰ বাচ্চা জন্ম দিবৰ ক্ষমতা নাথাকে সন্তান জন্ম দিবলৈ হ'লে সি লাগে পুৰুষেই হওক লাগে মহিলাই হওক আপোনাৰ ইউটেৰাছ থাকিব লাগিব পেটৰ ভিতৰত ইউটেৰাছ থাকিব লাগিব ঠিক আছে ইউটেৰাছ থাকিলেহে আপোনাৰ তাতে কনচিভ হ'ব পাৰে গতিকে সেই ইউটেৰাছটো আপোনাৰ কোনোবাই চাইণ্টিফিকেলি হৰমন চেঞ্জ কৰি অপাৰেশ্যন কৰি কিবা কৰি যদি আপোনাৰ কৰি ল'ব পাৰে সি লাগে পুৰুষেই হওক লাগে মহিলাই হওক লাগে ট্ৰান্সজেণ্ডাৰে হওক তেতিয়াহ'লে বাচ্চা হোৱাৰ চান্স থাকেই এতিয়া কথাটো হ'ল হোমোছেক্সুৱেলিটি ভাৰতবৰ্ষত লিগেল নে পৃথিৱীৰ এনেকুৱা বহুত কাণ্ট্ৰি আছে য'ত হোমোছেক্সুৱেলিটি আপোনাৰ লিগেল নহয় য'ত আপোনাৰ ডেথ পেনাল্টি দিয়া হয় আনকি ভাৰতবৰ্ষতো আগতে আপোনাৰ হোমোছেক্সুৱেলিটি ইলিগেল আছিলে ঠিক আছিলে 10 বছৰৰ কাৰদণ্ড বিহিবলগীয়া হৈছিলে যদি কোনোবাই হোমোছেক্সুৱেলিটি একেলগে ঘূৰা ফুৰা কৰিছিলে একেলগে ছেক্স কৰিছিলে কিন্তু 2018ত ছেকশ্যন 377 এমেণ্ড কৰি পিনে সুপ্ৰিম কৰ্টে আপোনাৰ হোমোছেক্সুৱেলিটি ভাৰতবৰ্ষত লিগেল কৰি দিছে য়েছ চ' এতিয়াৰ পৰা আপোনাৰ ল'ৰাই ল'ৰাৰ লগত ছেক্স কৰিব পাৰিব ঘূৰা ফুৰা কৰিব পাৰিব ছোৱালীয়ে ছোৱালীৰ লগত ছেক্স কৰিব পাৰিব ঘূৰা ফুৰা কৰিব পাৰিব হোমোছেক্সুৱেলিটি ট'টেলি লিগেল হয় ইণ্ডিয়াত কিন্তু ছেম ছেক্স মেৰেজ এতিয়ালৈকে এলাউ কৰা হোৱা নাই তেওঁলোকে একেলগে ঘূৰিব পাৰিব একেলগে ছেক্স কৰিব পাৰিব কিন্তু বিয়া কৰিব নোৱাৰিব সেইটো এতিয়ালৈকে লিগেলাইজ কৰা নাই ভাৰতবৰ্ষত ইয়াক লৈ পিনে বহু কথা বাৰ্তা চলি আছে চ' মই এই ভিডিঅ'টোৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক এটাই এডভাইচ দিব বিচাৰিছোঁ যে আজিৰ পৰা যদি কোনোবা আপোনালোকে গে কাপলছ লেছবিয়ান কাপলছ হিজিৰা দেখা পায় আপোনালোকে তেওঁলোকক কোনোদিন বেয়া ব্যৱহাৰ নকৰিব কাৰণ আপোনালোকে বেয়া ব্যৱহাৰ কৰাৰ কাৰণেহে তেওঁলোকে বেয়া কামবোৰ কৰে আজি এজন হিজিৰাক আপোনাৰ স্কুলত পঢ়িব নিদিয়ে এজন হিজিৰাক আপোনাৰ হস্পিটেলত যাব নিদিয়ে ৰাস্তাত দেখিলে মানুহে বেয়া বেয়াকৈ গালি পাৰে
তেতিয়ালকে কৰিব কি যদি স্কুলত পঢ়িব নিদিয়ে তেতিয়ালকে ভিকখুজি খাব লাগিব আৰু ভিকখুজিব গলে যদি আপুনি ভিক নিদিয়ে তেতিয়ালকে খাব কি কি কৰি খাব যাৰ কাৰণে তেতিয়ালকে বেয়া কাম কিছমান কৰিবলে বাধ্য হৈ যায় কিন্তু নেচাৰেলি তেতিয়ালকে বেয়া কাম কৰিবলে জন্ম হোৱা নাই নেচাৰেলি তেতিয়ালকে ভিক্ষা খুজিবলৈ জন্ম হোৱা নাই তেওঁলোকৰ সমানে ৰাইট আছে আমাৰ দৰে স্কুলত পঢ়িব কাৰণে তেওঁলোকৰ সমানে ৰাইট আছে আমাৰ দৰে ডাঙৰ মানুহ হ'ব কাৰণে গতিকে আপোনালোকে যদি এনেকৈ বেয়া ব্যৱহাৰ কৰে গালি পাৰে খেদি দিয়ে তেতিয়াহ'লে অভিয়াছলি তেওঁলোকে আপোনাৰ বেলেগ ষ্টেপ ল'ব গতিকে মই ভিডিঅ'ৰ জৰিয়তে সন্মুখীন ৰাইজক এটাই এডভাইচ দিব বিচাৰিছোঁ যে আজিৰ পৰা আপোনালোকে কোনো লেছবিয়ান কাপল দেখিলে কোনোবা গে কাপল দেখিলে কোনোবা ট্ৰান্সজেণ্ডাৰ বা হিজৰা দেখিলে তেওঁলোকক আপোনালোকে বেয়া ব্যৱহাৰ নকৰিব